আৰু এই হাতিবাগৰা প্ৰাথমিক বিদ্যালয়ত এই মুহূৰ্তত কলাপুকৰ জি হন্ত্ৰাখে হন্ত্ৰাক দেখিবলৈ পোৱা গৈছে আৰু কলাপুকৰ হন্ত্ৰাখত বিদ্যালয় বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত মই দেখুৱাইছো যিখন বিদ্যালয় হাতিবাগৰা প্ৰাথমিক বিদ্যালয় আৰু এই প্ৰাথমিক বিদ্যালয়ৰ আজি ক্লাছ বন্ধ কৰি শিশুসকলক যাবলৈ দিয়া হৈছে বিদ্যালয় অৰ্ধছুটি দিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে মূল কথাটো হ'ল বিগত 10ৰ পৰা 15টা দিন ধৰি এই পুকৰ আবিৰ্ভাৱ ঘটিছিল আৰু আজি পুকে হন্ত্ৰাক চলোৱাৰ পিছত এই ধৰণে দেখিবলৈ পোৱা গৈছে মই দেখুৱাইছোঁ যে কি ধৰণৰ কলাপোকৰ সন্ত্ৰাস গোটেই বিদ্যালয়খনত এই মুহূৰ্তত কলাপোকৰ যি সন্ত্ৰাস সেই সন্ত্ৰাস মই দেখুৱাইছোঁ আৰু বিদ্যালয়খনত সম্পূৰ্ণৰূপে কলাপোকে চানি ধৰা হৈছে আৰু এই কলাপোকবিধ কেৱল এখন বিদ্যালয়ত নহয় গোটেই অঞ্চলটোৰ বিভিন্ন মানুহৰ ঘৰত কলাপোকবিধ সোমাই পৰিছে আৰু কি ধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰিছে প্ৰথম অৱস্থাত মই সেই পৰিৱেশটো দেখুৱাইছোঁ বিদ্যালয়খনৰ চৌহদৰ এয়া পৰিৱেশ এয়া বাৰাণ্ডাৰ পৰিৱেশ ইয়াত খ খ কলাপোক আহিছে আৰু খ খ কলাপোক অহাৰ ফলত শিশুৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয় বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে মই হাতীবৰগৰা প্ৰাথমিক বিদ্যালয়ৰ পৰিৱেশটো মই দেখুৱাইছোঁ আৰু ইয়াৰ যিসমূহ দাঁতি কাষৰীয়া অঞ্চল জানিব পৰা মতে ইয়াৰ দাঁতি কাষৰীয়া তিনিখনকৈ গাঁৱৰ লোকে এই অঞ্চল ত্যাগ কৰি তেওঁলোকে অন্য সুৰক্ষিত স্থানলৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে বিদ্যালয় বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কেৱল মানুহৰ সম্পূৰ্ণ ঘৰটো কলাপোকে চানি ধৰে আৰু বেম্বো চিট বাঘ বুলি জানিব পৰা গৈছে এই কলাপোকবিধ কিদৰে এখন বিদ্যালয়ত এইধৰণে চানি ধৰিছে সেই পৰিৱেশটো মই দেখুৱাইছোঁ মই দেখুৱাইছোঁ এই মুহূৰ্তত বিদ্যালয় কেৱল মজিয়াত নহয় ওপৰৰ অংশটো এইধৰণে কলাপোকে সন্ত্ৰাসৰ সৃষ্টি কৰিছে আৰু এই পোকবিধৰ কাৰণে দাঁতি কাষৰীয়া কেইবাখনো গাঁৱৰ লোকে তেওঁলোকে বিদ্যালয় এই অঞ্চলৰ লোকে তেওঁলোকে সুৰক্ষিত স্থানলৈ যাবলগীয়া হৈছে আৰু বিদ্যালয় অৰ্ধছুটি দিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে যিসকল বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকৰ সৈতে মই কথা পাতিম যে কিমান দিনৰ পৰা তেওঁলোকে এই সন্ত্ৰাসৰ কবলত পৰিছে সেই কথা বিষয়ে মই কথা পাতিম এগৰাকী শিক্ষয়িত্ৰী আছে আমাৰ সৈতে বাইদেউ আমি দেখিবলৈ পাইছোঁ বিদ্যালয়খনৰ যি পৰিৱেশৰ সৃষ্টি হৈছে ইয়াত বিদ্যালয় অৰ্ধছুটি দিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে পোকবিধৰ বিদ্যালয়লৈ কেতিয়াৰ পৰা আৰম্ভ কৰিছে আজি তিনিদিন হ'ল তিনিদিন মই পৰহিতো বন্ধ আছিলে যোৱাকালি আৰু আজি বহুত আহি আছে পোক আৰু মই এতিয়া কালিতো মই মেডিচিন দিব পৰা নাই আজি দিলোঁ দিয়াৰ লগে লগে মৰিছে কিন্তু একো মানে ক্ষতি কৰা নাই কিন্তু কামোৰা নাই কিন্তু গালৈ এনেকৈ বিয়পিয়ে যায় আৰু কেনে গালৈ বিয়পি উঠি আহে যদি কাণেদি সোমায় বা নাকেদি সোমায় সেইটো কাৰণে ভয় লাগে আৰু আজি বিদ্যালয়ৰ অৰ্ধছুটি দিবলগীয়া হৈছে হয় হয় কিহৰ কাৰণে বুলি আমিতো বিশেষ গম নাপাওঁ কিন্তু মানুহে কৈছে বাঁহৰ পৰা আহিছে বুলি এতিয়া বাঁহ ফুলে বাঁহৰ পৰা এই পোকটো হয় তাৰ পৰা আহিছে বুলি কৈছে হ্যাঁ যোৱাকালি মোক খবৰ দিলে মই আহিলোঁ দেখা পালোঁ যে বহুত পোক আজি আজি কমে আছে কালি বহুত পোক আছিলে ল'ৰা ছোৱালীবিলাক আহিছে কিন্তু ভাবিলোঁ কি এনেকৈ থাকিলেতো বেয়া হ'ব আৰু পেৰেণ্টছবিলাকে কি কৰিছে তেওঁলোকে জাষ্ট প্ৰেজেণ্টটো দি ল'ৰা ছোৱালীবিলাক লৈ গ'ল স্কুল বন্ধ দিয়া নাই কিন্তু তেওঁলোকে লৈ গ'ল কেনেকৈ আহি থাকিব দিয়ক সম্ভৱ নহয় না তো আজিও ৰাতিপুৱা আহিলে যোৱাকালি ভাবিলোঁ কি নাইকিয়া হ'ব আজি ৰাতিপুৱা আহিলে ময়ো আহিলোঁ দেখা পালোঁ সেই একে অৱস্থা তাতকৈ অলপ বেছিয়ে হ'ল তাৰপিছত ল'ৰা ছোৱালীবিলাক আজিও সেই জাষ্ট প্ৰেজেণ্টটো লৈ তাৰপিছত তেওঁলোকে নিজে লৈ গুচি গ'ল আমি আছোঁ এতিয়াও আছোঁ তই দেখি আছে যথেষ্ট প্ৰকাশ ইয়াত কেনে ল'ৰা ছোৱালী থাকিব কেনেকৈ আন এজন কৃষি বিভাগৰ লোক আছে তেওঁলোক আহিছে এই পোক নিৰ্মূল কৰিবৰ বাবে কিবা ব্যৱস্থা ল'বৰ কাৰণে তেওঁলোক আহিছে দাদা বেম্বো চিট বাঘ বুলি জানিব কৈছে পোকবিধৰ নাম কেনেধৰণৰ কিহৰ কাৰণে মানে ওলাই আহিছে গছ এইটো মানে কি হয় এইটো বেম্বো চিট বাঘ বুলি এইটো বাঁহত মানে একচুৱেলি বাঁহৰ যেতিয়া ফ্লাৱাৰিং হয় তেতিয়া ইহঁতে মানে এই বাঁহত ফুলটো খাবৰ কাৰণে আহে এইটো এনেই ডৰমেণ্ট অৱস্থাত থাকে যেতিয়া ইহঁতে ফুলটো খাব তেতিয়া সিহঁতৰ ৰিপ্ৰডাকশ্যনটো বহুত বাঢ়ি যায় সেইকাৰণে পপুলেশ্যনটো বাঢ়ি গৈ যেদিন তেদিন সোমাই যায় বাঁহ ফুল এতিয়া মানে মানে কটা বাঁহটো ফুলি আছে সেইটো মানে জেনেৰেলি খুব ৰেয়াৰ বাঁহ ফুলটো এইবাৰ বাঁহ ফুলিছে সেইকাৰণে এই পোকটোৰ উপদ্ৰৱ ইয়াত হৈছে আৰু এইটো কিন্তু কোনো ধৰণৰ হাৰ্মফুল ইনচেক্ট নহয় ই মানুহকো অনিষ্ট নকৰে বা আমাৰ শস্যও অনিষ্ট কৰা ৰেকৰ্ড এতিয়ালৈকে আমাৰ অসমত নাই গতিকে ইয়াৰ পৰা একচুৱেলি আমি পেনিক হ'ব লগা কোনো কথা নাই কেৱল এটাই কথা ই যেতিয়া কেওফালে বগাই ফুৰিব মানুহৰ এটা ইৰিটেশ্যন হয় আৰু এইখন স্কুল স্কুলখন এতিয়া যিহেতুকে কেওফালে পোক চোক হয় ল'ৰা ছোৱালী পঢ়ে গতিকে পঢ়াৰ কাৰণে তেওঁলোকে এতিয়া কণ্ট্ৰল কৰিব পৰা নাই মানে এটা অসুবিধা পাইছে সেইটো কাৰণে আমি আহিছোঁ আহি যাতে ইয়াত তেওঁলোকে এটা পৰিৱেশ আমি এটা সৃষ্টি কৰিব পাৰোঁ আৰু আমি এইটো হৈছে নিম বেছ পেষ্টিচাইড এইটো অৰ্গেনিক পেষ্টিচাইড এইটো আমি দিছোঁ এইকাৰণে যাতে কেমিকেল দিলেতো কালিলৈকে ল'ৰা ছোৱালী ইয়াতে পঢ়িব মিড ডে মিল খাব অসুবিধা আহিব পাৰে সেইটো কাৰণে আমি ঘৰত আৰু স্কুল বা নামঘৰ এইবিলাকত আমি ৰেচিডেঞ্চিয়েল এৰিয়াত এই নিম বেছ পেষ্টিচাইডটো আমি এপ্লাই কৰিব কৈছোঁ তাৰ বাহিৰে যদি বাহিৰত চহৰৰ অন্য জেগাত লাগিছে তাত কেমিকেল এপ্লাই কৰিব পাৰে আৰু তাতেকে মানে ভাল কথা হৈছে ফিজিকেল কণ্ট্ৰল বুলি কওঁ আমি ঝাৰু চাৰু এইবিলাক গোটাই এটা গাঁতত যদি পুতি কেৰাচিন টেৰাচিন দি দিয়ে সি মৰি যায় আৰু এই পোকটোৰ হৈছে জীৱনকালটো অতি চমু
প্রায় 12-15 দিনের ভিতর ইয়ার জীবনকাল তো মানে শেষ হয়। আর এই 3-4 দিন এডাল অবস্থা ই অল্প অসুবিধা করে, গতি এইকদিন যদি পার হয়ে যায় তেনে ই নিজে নিজে নাইকিয়া হয়ে যাব। ইমান মানে মানুষের ইমান পেনিক হবলগা কোনো কথা নাই। তথাপিও পোক বিদ্যালয় কি ধরনের আছে সেই পরিবেশ আমি দেখাম, কৃষি বিভাগের তরফের কিছু ব্যবস্থা লব সেই পরিবেশ আমি দেখাম, কিন্তু প্রথম অবস্থা কি ধরনের পোকে আক্রমণ করেছে গোটে বিদ্যালয় সানিত হয়েছে সেই পরিবেশ মানে দেখাইছো। এয়া হয়েছে বারান্দার পরিবেশ, আমি ভিতর ভাগলে যাম, ভিতর ভাগতো সেইকে পরিবেশ দাঁতিকাষরীয় লোকসকল ঘর এড়ি অন্য স্থানে যাবলগা হয়েছে, এই লোকের ভুক্তভোগী লোকসকল আছে কথা আমি পাতিম। কিন্তু এই মুহূর্তে মানে প্রথম বিদ্যালয় প্রবেশ করব খুঁজছো, বিদ্যালয় কি ধরনের পোকে সানিত হয়েছে পরিবেশ মানে দেখাইছো। ইয়াত ঘরের যখন সাল বা সিলিং আছে সিলিংয়ের উপর উপরলে এই পোকবিধ গেছে, আর শিশুর শরীরত যে প্রবেশ নকরিব বা শিশুক যে শারীরিকভাবে আক্রমণ নকরিব তার কোনো মানে নাই। আর এই পোকবিধে গোটে বিদ্যালয় সানি ধরেছে, কেবল বিদ্যালয় সানি ধরা নহয় সমগ্র অঞ্চল তিনখন গাঁও এই পোকর সন্ত্রাস চলিছে, আর পোকর ভয়ত এটা স্থানীয় লোকসকল গাঁও এড়ি যাবলগীয়া হয়েছে, বিদ্যালয় অর্ধছুটি দিবলগীয়া পরিস্থিতির সৃষ্টি হয়েছে। আর যখন স্থানীয় লোক তেওঁলোকৰ সৈতে মই কথা পাতিম, তেওঁলোকে ঘর এড়ি ইতিমধ্যে নিরাপদ স্থানলৈ যাবলগা হয়েছে, পোকর সন্ত্রাসত তেওঁলোকে থাকিব পৰা নাই। এগৰাকী বাইদেউ আছে, এজন জ্যেষ্ঠ লোক আছে, দাদা আপোনালোকৰ ঘরটো পোকে আক্রমণ কৰিছে পুরা আগুৰি আছে নাজানো লোকসভা আগুই লৈছে এই পোকা যে মই ৰাতিয়ে পলাইছোঁ আৰু ছোৱালীজু পলাইছোঁ ৰাতিয়ে আৰু বোৱাৰীকেইটা আজি ৰাতিপুৱাই গুচি গ'ল নাই আছে মানে মই আপোনালোকে ক'ত আছে মই আছোঁ বুঢ়া মেঙত মেঙত আছোঁ কিমান পোক আহিছে এই লাখ লাখ খুটি খুটি পোকা একদম কাণ বগাই আছে পোকা গাটো বগাব ভয়তে মই পলাইছোঁ আমি এটা কি ব্যবস্থা করলি পোকাটো মরবো। আচ্ছা আন এগারী বাইদেউ আছে, বাইদেউ আপনার ঘরে পোকা আক্রমণ নেই? পোক শিপা ওলাইছে, পোক শিপা ওলাইছে। কালি মই নামঘরলে গেছিলো, এই মানুষের ঘর কাজলে গেছিলো, এটা মোক শুব সাহস কোলা নাই, নোকোলার কারণে উপায় নাপায় গামোচাখনে কানে মুয়ে লৈ পেলাই তেনেকে শুই আছো। আর তোর ভাতটো তো আজি পা অকল ঘর সোমাইছে নে বাকি বাকি বাইয়ে ঘরে গোটেই অঞ্চলটো থাকিব পৰা নাই। এতিয়া ধর এই গান্ধীমা ঔষধ আছে তাকে দিছোঁ, 2-4টাই হৈছে, 2-4টা মৈছে আকৌ আহে। বাইদেউ আপোনাৰ কি আমার ওচরতে কটা বা ফুলিছে, তারপরা আহি আছে, খাব নোৱাৰো, শুব নোৱাৰো, চুলি বগাই ফুৰে, রাস্তা থিয় হৈ আছো, ভাত বনাব লাগে, রাস্তা থিয় হৈ আছো, যাব নোৱাৰি, গায়ে চায়ে মই আটা পাই দিয়ে চুলাই টুলাই সোমাই যায়, এ অসুবিধা মানে এটা রাস্তা থিয় হৈ আছো। টাইমো অভার হল, 12টা বাজিল, ভাত বনাবলে মোক ভয় লাগি আছে, কালি পে ভাতে খাওয়া নাই, গা থৰো বৰো ঘিন লাগি যায় ভাত। কিমান মানুহ আপোনালোকে পলাই ইয়াৰ পৰা গাঁও এৰিব লগা হৈছে? হিসাব নাজানো দিয়কেন, বাকি মানুষখিনি আমি আছো এনে ঘরতে আছো, কিন্তু রাতিটো বহি আছো পোকা উৎপাতত, বন্দাকা ঘর পলাইছি, গোভালি গাঁৱত পলাইছি। বাইদেউ আপনার ঘর মো ঘর নহয়, মো স্কুলতহে, অঙ্গনবাড়ি সেন্টার, মানে মই 3 দিন হয়েছে কেন্দ্র খুলিব পৰা নাই, আর লৰা ছোৱালী খাদ্য দিব লাগে, খাদ্য দিব পৰা নাই, কারণ বন্ধ রাখিছো, এইকেইদিন বন্ধ রাখিছো, গোটেই পোকে হেৰি হৈ আছে, আর ঘরতো এটা দুটা পোক মানে সোমাইছে। হয় ইয়াত কৃষি বিভাগৰ কিছু লোক আছে, তেওঁলোকে ইয়াতে স্প্রে কৰা ব্যৱস্থা কৰিব কিছু সময়ৰ পাছতে, মই দেখুৱাইছোঁ তেওঁলোকে ইতিমধ্যে সাজু হৈছে কৃষি বিভাগৰ লোকসকলে, তেওঁলোকে বিদ্যালয়খনক কি ধৰণে ৰক্ষা কৰিব পাৰি আৰু বেম্বু ছিট বাগৰ পৰা কি ধৰণে অঞ্চলটোক ৰক্ষা কৰিব পাৰি তেওঁলোকে প্ৰচেষ্টা হাতত লৈছে। আন এজন কৃষি বিভাগৰ লোক আছে, তেওঁৰ সৈতে মই কথা পাতিম। দাদা ইতিমধ্যে পোক নির্মূল করবর ব্যবস্থা গ্রহণ করেছে, কিমান দিনত এই সন্ত্রাসের পর রাইজ মুক্তি পাব? এই আপনার 4-5 দিন মানত লাহে লাহে বস্তুটো কমে আহিব, কিন্তু তথাপি আমার বিভাগের তরফের পর কিছু মেডিসিনের ব্যবস্থা করেছো, এইখানে যদি স্প্রে করে তেতিয়াহলে লাহে লাহে এইখানে নির্মূল হয়ে যাব। কেবল স্কুলত করব না অঞ্চল সমূহ করব আপনার? হয়, মানুষের ঘরবিলাকতো করা যাব আর বাইরা জায়গাতো করা যাব, সেইটো কারণে মেডিসিন দিয়া হয়েছে, স্প্রে দিয়া হয়েছে, এইখানে ব্যবস্থা লোক। কেজন লোক আপনার ইয়াত নিয়োগ করা হয়েছে? এতিয়া আমি 3 জন আছো বিভাগৰ ফালৰ পৰা, আকৌ গাঁৱৰ মানুহখিনিও আমাক মানে সহায় কৰিছে, গোটেইখিনি লগ লাগি কিনে এইখিনি ব্যৱস্থা কৰা হয়। হয় পাপৰি, মই দেখুৱাইছোঁ এয়া হৈছে ৰাইজৰ খুব, আৰু তেওঁলোকে এই ধৰণে পোকৰ পৰা ৰক্ষা পাবৰ কাৰণে তেওঁলোকে নিজে ব্যৱস্থা কৰিছে, গাঁৱৰ এই পলাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। আৰু ঠিক আছে, মাস্কৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি এইদৰে দেখুৱাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত, এতিয়া বিশেষকৈ নলবাৰীৰ পাছতে আমি চন্দ্ৰপুৰত দেখিবলৈ পাইছোঁ এটা কলাপকৰীয়া সন্ত্ৰাস, এখন প্ৰাথমিক বিদ্যালয় যিখন বিদ্যালয় বন্ধ কৰি দিবলগীয়া হৈছে পাঠদান, কিয়নো বিদ্যালয়ত পাঠদান কৰিব পৰা এটা সুস্থ পৰিৱেশ নোহোৱা হৈছে, কলাপকে এইদৰে সন্ত্ৰাস চলাইছে, একাংশই বাসস্থানো এৰিছে বুলি জানিব পৰা গৈছে, কেইবাটাও অঞ্চলৰ লোক আতংকিত হৈ পৰিছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।